নমস্কাৰ বন্ধুসকল, আপোনালোকৰ খবৰ কেনেকুৱা? তো বন্ধুসকল, আপোনালোকৰ খবৰ কিজানি ভালেই। তো বন্ধুসকল, মই আজি বহুত ধুনীয়া এটা টিউটৰিয়েল আনিলোঁ। তো বন্ধুসকল, আপোনালোকে যেতিয়া ইউটিউবত ভিডিঅ'বিলাক চায়, তেতিয়া মানে আপোনালোকৰ ভিডিঅ'বিলাক কিছুমান ভিডিঅ' আছে ডাউনলোড কৰি ল'ব মন যায়, কিন্তু ডাউনলোড কৰিব নোৱাৰে। তো বন্ধুসকল, মই আজি যিটো টিউটৰিয়েল বনাই আছোঁ, সেইটো ইউটিউবৰ পৰা কেনেকৈ ভিডিঅ' ডাউনলোড কৰিব পাৰিব সেই বিষয়ে দি আছোঁ। তো বন্ধুসকল, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব। তো বন্ধুসকল, মই দেখাই দি আছোঁ। বন্ধুসকল, আপুনি যেতিয়া আপোনাৰ মোবাইলৰ ইউটিউবত যাব বা কম্পিউটাৰৰ ইউটিউবত যাব, তেতিয়া এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, ৰঙা কালাৰেৰে যে লিখা আছে ছাবস্ক্ৰাইব বুলি, তাতে ক্লিক কৰিব। তাৰপিছত তাতে এটা বেল আইকন আহিছে, বেল আইকনটোত ক্লিক কৰি ৰাখিব। কাৰণ বন্ধুসকল, মই যেতিয়াই নতুন নতুন ভিডিঅ'বিলাক আপলোড দিম, প্ৰথমতে আপোনালোকে চাব পাৰিব। তো বন্ধুসকল, আপুনি কেনেকৈ ইউটিউবৰ পৰা ভিডিঅ' ডাউনলোড কৰিব সেই বিষয়ে কৈ আছোঁ। তো আপোনাৰ এটা ছফ্টৱেৰ ইনষ্টল কৰিব লাগিব বন্ধুসকল, সেইটো প্লে ষ্ট'ৰৰ পৰা পোৱা যায়, কিন্তু ছফ্টৱেৰবিলাক ভাল নহয়, তেনেকুৱা ইজি নহয়। তো বন্ধুসকল, মই মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দি দিম লিংকটো, তাৰ পৰা ডাউনলোড কৰি ল'ব, আপোনালোকৰ অলপ সহজ হ'ব। তো বন্ধুসকল, মই দেখাই দি আছোঁ। ডিছক্ৰিপশ্যন বক্সত গৈ কিনে ছফ্টৱেৰটো ডাউনলোড কৰাৰ পিছত এনেকুৱা ছফ্টৱেৰ আহিব, ভিমেট ছফ্টৱেৰ, এইটো ছফ্টৱেৰ ইনষ্টল হ'ব। তো ডাউনলোড কৰি ইনষ্টল কৰি ল'ব বন্ধুসকল। কৰাৰ পিছত মই দেখাই দি আছোঁ, আপোনাৰ ইউটিউবত যাব, গৈ কিনে যিটো ভিডিঅ' ডাউনলোড কৰিব বিচাৰিব, মানে মই দেখাই আছোঁ, এইটো ভিডিঅ' মোৰ ভাল লাগিল, ভিডিঅ'টোত ক্লিক কৰিলোঁ মই, ক্লিক কৰিব, আপুনি ক্লিক কৰিব। কৰাৰ পিছত চাব, ওপৰত এটা বেকা এটা কিবা এটা আছে ৰাইট ছাইডত, থ্ৰী ডটৰ ওচৰতেই, তাতে ক্লিক কৰিব। কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব, তাৰপিছত ইয়াত আহিব ডাউনলোড ভিডিঅ' ভিমেটত। ইয়াত চাওক, ৰাইট ছাইডত একদম তলৰ অসমীয়া বুলি যে লিখা আছে তাৰ ওপৰত ডাউনলোড ভিডিঅ' ভিমেটৰ ছবি, তাতে ক্লিক কৰিব। কৰাৰ পিছত অট'মেটিক তাতে লৈ যাব আপোনাক, লৈ যোৱাৰ পিছত চাব আহি আছে। তো বন্ধুসকল, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিঅ'টো আপোনাৰ বন্ধুসকলকো শ্বেয়াৰ কৰি চোৱাৰ সুবিধা কৰি দিব, আৰু প্লিজ মোৰ ভিডিঅ'টোত এটা লাইক দিব যদি ভাল লাগে। তো বন্ধুসকল, আহি আছে, অলপ শ্ল' হ'ব, নেটৱৰ্কৰ প্ৰব্লেম কিজানি। বন্ধুসকল আহিছে, এনেকুৱাকৈ আহিব। তো বন্ধুসকল, আপুনি কোনটো মিডিয়ামৰ ডাউনলোড কৰিব বিচাৰে, HD, MP4, মানে যিটো ইচ্ছা আপোনাৰ, তাতে ইয়াত লিখা থাকিব, তাতে ক্লিক কৰিব। মই দেখাই দি আছোঁ, ক্লিক কৰিব, কৰি কিনে ডাউনলোড লিখা আছে, ডাউনলোডত ক্লিক কৰিব। কৰাৰ পিছত চাব ডাউনলোড হৈ আছে, কানেক্টিং হৈ আছে, ডাউনলোড হৈ। তো বন্ধুসকল চাওক, ডাউনলোড হৈ আছে। তো এনেকৈ আপুনি ইউটিউবৰ পৰা আপোনাৰ পচন্দৰ ভিডিঅ'টো ডাউনলোড কৰিব পাৰিব। তো বন্ধুসকল, যদি মোৰ ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব, আৰু বন্ধুসকল মোৰ ভিডিঅ'টো আপোনাৰ বন্ধুসকলকো চোৱাৰ সুবিধা কৰি দিব। ধন্যবাদ বন্ধুসকল।